Hello guys, আজি ডেট হৈ গ'ল 20 ডিচেম্বৰ আৰু সন্ধিয়া 6:38 টাইম 6:38। আজি কি হ'ল ভিডিঅ' ৰেকৰ্ডিং কৰিছিলোঁ কিন্তু ভিডিঅ'টো ডিলিট হৈ গ'ল। সেইটো কাৰণে মই সন্ধিয়া আকৌ ভিডিঅ'টো ছেটআপটো কেনেকৈ লৈছিলোঁ মানে কি ছেটআপত লৈছিলোঁ সেই বিষয়ে ক'বৰ কাৰণেই মই ভিডিঅ'টো বনাইছোঁ। ছাপৰ্ট ৰেজিষ্টেঞ্চ সদায় মাৰ্ক কৰিব লাগে ডাঙৰ টাইম ফ্ৰেমত। কালিয়ে এইটো ভাৰতীয় এয়াৰটেল মই চিলেক্ট কৰি ৰাখিছিলোঁ ট্ৰেডৰ কাৰণে। চাব দেই, এইডাল ছাপৰ্ট লাইন, এইটো এটা ৰেজিষ্টেঞ্চ হা। এতিয়া আমি সৰু টাইম ফ্ৰেমত এইটো আজি কেণ্ডেল বনাই দেখুওৱা নাই, 1 আৱাৰত গ'লে দেখা পাব। চাব দেই, 1 আৱাৰ যোৱাৰ পিছত দেখিছেনে ছেটআপ কেনেকৈ হৈছে। এইটো এটা টপ বনিছে আৰু এইটো এটা টপ, ৰ'ব কলম আঁকি দেখাই আছোঁ। এনেকৈ ওপৰলৈ গৈছে, এইটো এটা টপ, এইটো এটা টপ, আৰু এইটো এম পেটাৰ্ণ বুলি যে কৈছিলোঁ, এম পেটাৰ্ণটো হ'ল ডাবল টপ ৰিভাৰ্চেল পেটাৰ্ণ। এতিয়া আমি 5 মিনিটত গৈ আছোঁ। ট্ৰেড ক'ত কৰিছিলোঁ সেইটো দেখাই আছোঁ। এইটো ধৰিব পাৰিছে নহয়, এম পেটাৰ্ণটো ডাবল টপ। ভালকৈ লিখি দেখাই আছোঁ মই। এইটো এটা হাই লগাইছে, এইটো এটা হাই ল' লগাইছে, এইটো আকৌ এটা হাই লগাইছে। এইটো হাইতকৈ আকৌ এইটো হাই অলপ সৰু, আৰু এইটো কি হ'ল এম, এডাল হৈ গ'ল ছাপৰ্ট লাইন হা। ধৰিব পাৰিছে চাগে এমটো। এইটো ডাবল টপ, এইটো এটা টপ, এইটো এটা টপ, এইটো ডাবল টপ হ'ল, আৰু এইডাল হ'ল ডাবল টপৰ ছাপৰ্ট লাইন। আৰু এইডাল ব্ৰেক কৰিলে আমি ট্ৰেড ল'ব লাগে একচুৱেলি। আৰু অকল ডাবল টপৰ কাৰণে মই ট্ৰেড কৰা নাই, আৰু এটা ছেটআপ দেখাই আছোঁ। আৰু মই অ'পেন ইজুকেল হাই সদায় ট্ৰেড কৰোঁ। এইডাল আজি 5 মিনিটৰ কেণ্ডেল, 20 তাৰিখৰ। এই কেণ্ডেলডাল চাওক, এইটো কেণ্ডেলডাল অ'পেন ইজুকেল দেখিছে নহয় চাগে, অ'পেন ইজুকেল হাই বনাইছে। অ'পেন য'ত হৈছে মানে হাইও তাতে, তাৰ পৰাই তললৈ নামি আহিছে। আৰু এই কেণ্ডেলডালৰ ল'টো দেখাই আছোঁ, এই কেণ্ডেলডালৰ ল'টো হৈ গ'ল এইটো ল', এইটো, আৰু ট্ৰেড লৈছোঁ মই ইয়াত 8:30:41 মই দেখাই আছোঁ। ইয়াত ট্ৰেড লৈছোঁ, আৰু এছ এল মোৰ ইমান মানে আছিলে, আৰু টাৰ্গেট ৰাখিছিলোঁ মই ইমান। $823 ৰাখিছিলোঁ, 1:2 ৰাখিছিলোঁ। এইটো 1:2, আৰু টাৰ্গেট এচিভ হৈছে, এইটো দেখিছেনে এডাল কেণ্ডেলে। এই কেণ্ডেলডাল আমি যে ফাৰ্ষ্টতে মাৰ্ক কৰিছিলোঁ যে ল' মানে এইটো ছাপৰ্ট লাইন বুলি, সেই কেণ্ডেলডালে এইডাল দেখিছে নহয়, ইয়াতে টাচ কৰিছে আহি। আৰু ৰেজিষ্টেঞ্চ আমি মাৰ্ক কৰিছিলোঁ এইডাল কেণ্ডেল, এইডাল 10 লাইন দেখিছে নহয়, ইয়াতে মাৰ্ক কৰিছিলোঁ আমি ডাঙৰ টাইম ফ্ৰেমত। দেখিছে নহয় সৰু টাইম ফ্ৰেমত কেনেকৈ কাম কৰিছে। সেইভাগে ভিডিঅ' ট্ৰেডটো লৈছোঁ। আৰু বাকী এডোখৰ আছে মানে ভিডিঅ' এটা পাৰ্টহে থাকি গ'ল, বাকী ফাৰ্ষ্ট পাৰ্টটো ডিলিট হৈ গ'ল। বাকীডোখৰ এতিয়া প্ৰফিট কিমান হৈছে সেইটো দেখাই আছে ভিডিঅ'টোত হা। থেংক ইউ গাইজ ভিডিঅ' চোৱাৰ বাবে। সময় হৈ গ'ল 10:36, প্ৰফিট চলি আছে 780, 90 এনেকৈ প্ৰফিট চলি আছে। আপসাইড মুভ দেখাই আছে,
টাইম হৈ গ'ল 10:56 জানো প্ৰফিট কিমান চলি আছে নেটৱৰ্ক শ্ল' দেখাই আছোঁ কি হৈ আছে $1,200 প্ৰফিট চলি আছে নেটৱৰ্ক শ্ল' ৰ'ব দেখাই আছোঁ $1,300 প্ৰফিট বুকিং কৰিলোঁ ঠিক আছে $1,297 বুক কৰিছোঁ থেংক ইউ গাইজ